এটা হচ্ছে সান্দিকা দেওয়ালয়ের পুখুরী। নমস্কার বন্ধু বান্ধৱীসকল, আজি আপোনাক দেখাই আছো, আপোনাৰ দেখিবলৈ পাইছে, এইটো হৈছে ছয়গাঁৱৰ দুৰ্গা পূজাৰ গেট। আপোনালোকক এইবাৰ মুখখন জুম কৰি দেখাই দি আছো, এই আপোনাৰ মুখখন জুম কৰি দেখাই দিছোঁ, দাঁত চাইজ চাওক। আপোনাক দেখাই আছোঁ চন্দিকা দেৱালয়ৰ পুখুৰীটো ভালদৰে দেখাই দি আছোঁ। এই মাছবোৰৰ আধাৰ হৈ আছে আৰু ওপৰত মানুহবোৰে চাই আছে।